নমস্কাৰ দোস্ত, আজি পালসার 150 ওপৰত এটা মই বিশেষ কাৰণত বনালো সাইলেন্সাৰ সাউণ্ড। মোৰ অৰিজিনেল এডাল মই এক্সজষ্ট বিনা এক্সজষ্টত মই সাউণ্ড সলাই দিম, চাই থাকোঁ। চিট কভাৰ কৰি দিওঁ, এইটো মই চিট কভাৰ খুলিবলৈ লৈছোঁ। চিট কভাৰ খুলিলোঁ, খুলি ল'ম এডাল, এই ক্লিপডাল হৈ গ'ল। এইডাল খুলি ল'লো ইয়াৰপৰা, এয়াৰ ফিল্টাৰ হয় এডাল। সাউণ্ডটো ডেফিনেটলি চেঞ্জ হৈছে, আপোনালোকে যদি এইটো ট্ৰিপ ল'ব বিচাৰে ল'ব পাৰে, কাৰণ আজিকালি বেলেগ এক্সজষ্ট লগালে বহুত প্ৰব্লেমৰ সন্মুখীন হ'বলগীয়া হয়। সেইকাৰণে যদি আপোনালোকে ভিডিওটো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ এণ্ড গুড মৰ্ণিং অল অফ ইউ।